কবিতাৰ শিৰোনাম আমন্ত্ৰণ, কথা নিজৰা গগৈ, আবৃত্তি বৰষা গগৈ। আহিছানে কেতিয়াবা শিৱসাগৰলৈ? অহা নাই যদি আহিবা কেতিয়াবা। চাবাহি ঐতিহ্য শিৱসাগৰৰ পুৰণিকলীয়া, ৰৈ আছে শিৱদৌল ধীৰ স্থিৰ হৈ পৰ্যটকৰ বাবে সম্ভাষণ জনাবলৈ। বৰপুখুৰীৰ পাৰত আছে মহৎ শিৱদৌলটি, দুখানি চৰণ পখালিলৈ মনৰ কামনা ৰাখি ধূপ ধূনা ফুলেৰে উচৰ্গা কৰিবা সুগন্ধি প্ৰদীপ গছি থৈ। পুখুৰীৰ পাৰৰ শোভা চাই চাই যিমান আছে মনৰ কথা পাতিবাহি হৃদয় জোৰাই। চেৰেকাপাৰ, কাঠপাৰ, ঢুলীয়াপাৰ আৰু জয়াপাৰ, পূব, পশ্চিম, উত্তৰ, দক্ষিণ বৰপুখুৰীৰ এই চাৰি পাৰ। আহা যদি তুমি আহিবা দেই, মই বাট চাম। তুমি আহিলেই তলাতল ঘৰত আকৌ এবাৰ সোমাই চাম। জয়সাগৰৰ জয়দৌলটিয়ে অতীতক ৰোমন্থন কৰে। লগতে আছে বিষ্ণুদৌল, ভক্তৰ মন প্ৰাণ হৰে। নাম ডাঙৰ শিলৰ সাঁকোৱে সকলোকে ৰিঙিয়াই মাতে। তলত সুৰংগ, ওপৰত লতা ফুল, অনুপম মূৰ্তি খোদিত কৰা আছে। কাৰেংঘৰৰ কাৰুকাৰ্য চালে চকু ৰোৱা। সময় হ'লে যাদুঘৰতো এপাক সোমাই যাবা। তাতো আছে আহোম ৰজাৰ পাট মেজাংকৰীৰ চোলা, বুটা বচা কিং খাপৰ চাদৰ মেখেলা গুণাৰ বনে কৰা। অলংকাৰ আছে হাতে খৰি, লোকাপাৰ, জোনবিৰি, গলপতা, কেৰুমণি, মুঠিখাৰু, মতামণি পাবা। লগতে আছে সংৰক্ষিত হৈ বন্দুক, বৰটোপ, গোলা। সাঁচিপাতৰ পুথিখনিও হেৰাই যোৱা নাই। যাদুঘৰে আপুৰুগীয়া সম্পদবোৰ ৰাখিছে জীয়াই। ৰংঘৰৰ বাকৰিত ভুমুকি মাৰিবা হাতত কিছু সময় লৈ। প্ৰথম পেভিলিয়ন এছিয়াৰ ভিতৰতে বাটৰুৱাৰো চকু যায় ৰৈ। জেৰেঙা পথাৰৰ জয়াৰ উচুপনি আহিলেই শুনিবা তুমি। সতী জয়মতীয়ে সতীত্ব ৰাখিলে স্বামী গুৰু ক্ষীৰত তুলি। আহিবা তুমি এবাৰ হ'লেও চাবাহি আহোমৰ কীৰ্তিবোৰ, আমাৰ যশস্যা, আমাৰ গৌৰৱ বাজি আছে সুমধুৰ সুৰ।